वाह, क्या खूब, क्या खुशी की बात है। तो इस खुशी में एक बढ़िया सा गाना हो जाए। ये गाने का नहीं, सोने का टाइम है, समझे? मुझे बिराट भागৰ লাগিছে। দেহৰ ভাগৰ নহয়, মনৰ ভাগৰ। নিদ্ৰা দেৱীৰ কোলাত নিজকে হপি দিবলৈ মন গৈছে। হেৰা দোস্ত, নিদ্ৰা দেৱীৰ কোলাত নিজকে হপি নিদি সপোনৰ প্ৰেমিকাৰ কোলাত হপি দিবলৈতো আমাৰ কোনো উপায় নাই। তেৰিকা দিলি নহয় মুডটো অফ কৰি। এই চাৰিওফালে জংঘলে আৱৰা এই ঠাইখনত বহি জুই ফুৱাই থাকোঁতে পাহৰিয়ে গৈছিলোঁ যে ইফালে আমাৰ অসমত এতিয়া মন মতলীয়া কৰা বহাগৰ বতৰ। এই বতৰত প্ৰেমিকাৰ কথা মনত পেলাই মনটো কিয় দুখ দিছ ভাই? অলপ পাছত ৰাতিপুৱা পেৰেডৰ ঘণ্টা বাজেহে লাগে। কি আকৌ সেই নিৰখ ঘণ্টা, আকৌ সেই কাদাম তাল, সাৱধান বিশ্ৰাম, তায়ে মোৰ বায়ে মোৰ। ইফালে আমি পিঠিত গধুৰ বোজা লৈ পাহাৰে পৰ্বতে ঘূৰি পকি ভাগৰি জুগৰি দেশৰ সুৰক্ষাৰ দায়িত্ব পালন কৰিম, আৰু সিফালে আমাৰ গাঁৱত কাইলৈৰ পৰা আমাৰ সমনীয়াহঁতে উতনোৱা হৈ বিহু মাৰিব। ইচ্ছা কৰিলে আমিও পিছে আচাত লগাই দিব পাৰো ইয়াত। পাৰো মানে নোৱাৰাটো কোনো কথাই নাই, আমি লগাই দিলেই চব হৈ যাব। তো ফিৰ हो जाए एक झलक। মোৰে সমনীয়া খবৰ বাৰু ৰাখিছনে নাই? আজি ৰাতিপুৱালে গৰু গা ধুৱাব, বহাগৰ বিহুতি পাই সমনীয়া যাবলে যে আমাৰ ছুটি নাই। চিঠিখনি পাইছনে নাই? বৰ নাতিনিয়ে গাঁৱৰ চিৰা পিঠা ভাজিছেনে নাই? অ' আইতা পাছৰ দিনা আমাৰ বিহু পাই।
গাবলৈ মুখতে বিহু নাম জৰো সমনীয়া মিলি জুলি বিহুখন পাতো আইতা ঐ কালিলৈ নামঘৰত চাকি ধূপ জ্বলাবি মোৰে হৈ আইতা ঐ গাঁৱৰ সমনীয়াই ভকতৰ আশীৰ্বাদ শিৰে লৈ আইতা ঐ কালিলৈ নামঘৰত চাকি ধূপ জ্বলাবি মোৰে হৈ আইতা ঐ গাঁৱৰ সমনীয়াই ভকতৰ আশীৰ্বাদ শিৰে লৈ জাতি উপজাতি সবে মিলি জুলি মৰম দোলেৰে বান্ধে খা